আপোনালোকৰ ওচৰলৈ এটা নতুন ভিডিও আনিবলৈ ওলাইছোঁ। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু এটা লাইক কৰি দিব। আপোনালোকে দেখিছে এই শৰতৰ পৰিষ্কাৰ ফৰকাল আকাশত কি ধুনীয়াকৈ এটা টুকুৰা বাহা তামোল গছত ওলমি আছে। আপোনালোকে দেখিছে এই টুকুৰা চৰাই খুবেই ভাল পায় মানুহে, আৰু বহুত আজিকালি সৰু ল'ৰা ছোৱালীয়ে টুকুৰা বাহ চিনি নাপায়, আৰু যিসকলে চিনি নাপায় তেওঁলোকক মই চিনাকি কৰি দিছোঁ। এই নীলা আকাশত পৰিষ্কাৰ, কোনো ডাৱৰ নাই, তেনেকুৱা এখন আকাশত এটা টুকুৰা চৰাই বাহ কি ধুনীয়াকৈ সেই তামোল গছত ওলমি আছে। এই চৰাই বাহটো আমাৰ ঘৰতেই আছে, কেইবাটাও চৰাই বাহ আছে ইয়াত, কিন্তু এটা স্পষ্টকৈ দেখুৱাব পৰা যায়। আপোনালোকক মই অলপ জুম কৰি দিছোঁ, আপোনালোকে চাই লওক। টুকুৰা চৰাই বাহটো আপোনালোকে দেখিছে নিশ্চয়।